তামরহাটার পাগলহাট গোলকগঞ্জ সংযোগী পথর দুরবস্থায় জলাকলা খুয়াইছে এটা এটি অঞ্চলবাসী পথ প্রকাণ্ড গাত আর বোকাময় হয়ে পড়তে অসুবিধার সম্মুখীন হয়েছে পথচারী সকল রোগী অনামিয়া করা এম্বুলেন্স চলাতেও হয়েছে অসুবিধা শিক্ষার্থী সকলেও জমল যাতনা সভনে পথ সংঘটিত হয়ে আছে দুর্ঘটনা আর অতি শীঘ্রে বাবে মেরামতিরভাবে নবনির্বাচিত সাংসদ রকিবুল হুসেইনক অনুরোধ রাইজর আমি এই পথসার দৃশ্য আপনাদের দেখ বোকাময় একটা পথ জরাজীর্ণ এটা পথ আর সঘনায় এই পথসাত দুর্ঘটনা সংঘটিত হয়েছে পথটোর এনে বাবে দুরবস্থার পথটু মেরামতির নবনির্বাচিত সাংসদ রকিবুল হুসেন আহ্বান জানাইছে স্থানীয় সবিশেষ জানাব আমার সাংবাদিক সাহিদুল ইসলামে হয় এটা জৰাজীৰ্ণ পথে জলাকলাশ হোৱা হৈছে তামাৰহাটৰ পাগলাহাট অঞ্চলৰ ৰাইজক মোৰ সতীত যদি আহি দৃশ্য় দেখুৱাই যে এয়া হৈছে পাগলাহাটৰ পৰা গোলকগঞ্জ লৈ যোৱাৰ যি গড়কাপনী পথ এই গড়কাপনৰ যি জৰাজীৰ্ণ অৱস্থা তাৰ ফলত কিন্তু সাধাৰণ ৰাইজে দুৰ্ভাগ ভুগিব লগা হৈছে এৰ যাতায়ৰ ক্ষেত্ৰত এৰ জলাকলাশ হব লগা হৈছে পোনে পোনে মই স্থানীয় ব্য়ক্তি আছে মই কথা পাতিবলৈ যত্ন কৰিম হয় দাদা কি কব কি কব দেখা যায় যে একেবাৰে জৰাজীৰ্ণ অৱস্থা পঠচোৱা হয় এই পাক্লাহাটৰ পৰা যি গোলগঞ্জ সংযোগী যি পথ্ৰ আছে এই পথ্ৰত আমি খুব কষ্ট ভুগি আছোঁ এই পথৰ বাবে কাৰণ এই পথ্ৰ আজি ধৰক তিনি বছৰমান আগতে কাম আৰম্ভ হৈছে কাম আৰম্ভ হোৱাৰ পিছত অলপখিনি কাম হোৱাৰ পিছত কণ্ট্ৰেক্টৰজন বোলে পলাইছোঁ বুলি শুনা পাইছোঁ তাৰপিছত আমি কষ্ট ভুগিবলগীয়া হৈয়ে আছে ল'ৰা ছোৱালী স্কুলত আহিব আহিব নোৱাৰে তাৰপিছত ইয়াতে এখন থানা আছে মানুহ থানাত যাব নোৱাৰে এখন এম্বুলেঞ্চ যাব নোৱাৰে এনে চৰকাৰে মিছা ঢোল বজাই থাকে যে উন্নতি কৰিছো গোটেই অসমত উন্নতি কৰিছো তেনেহ'লে আমাৰ এইখন কি অসমৰ পৰিছে নেকি নহয় অনুৰোধ কৰিছো থাকে কেতিয়াবা পিলপিলিবিলাক উল্টি যায় তাৰপিছত বাইক এক্সিডেণ্ট হয় মানে বহুত ধৰণৰ আমি সমস্যাত ভুগি আছো চৰকাৰে এনে মিছা ঢোল বজাই লাভ নাই আমাক উন্নতি কৰি দেখুৱাব লাগে আৰু যদি এইখন অসমৰ ভিতৰতে পৰিছে এই ৰাস্তাটো তেনেহ'লে অতি শীঘ্ৰেই ৰাস্তাটোৰ কাম সম্পূৰ্ণ কৰিব লাগে এইখিনি মই চৰকাৰক অনুৰোধ জনাইছোঁ আৰু এইবাৰ আমাৰ যি নৱ নিৰ্বাচিত যি সাংসদ আছে ৰকিবুল হুছেইন চাহ তেওঁকো অনুৰোধ জনাইছোঁ যাতে ৰাস্তাটো এবাৰ আহে আহি যাতে ৰাস্তাটো নিজে নিজ চকুৰে যাতে এইটো দেখা দেখে আৰু যাতে অতি সোনকালে যাতে কামটো কৰে এইখিনি অনুৰোধ জনাইছোঁ মই হয় আৰু এগৰাকী ব্যক্তি আছে মই কথা পাতিম হয় কি ক'ব দাদা এইটো পাকলাহাটৰ পৰা গোলকঞ্জত যোৱা পথছোৱা আজি বহুদিনৰ পৰা আজি পাঁচ ছয় বছৰমান হৈ যায় ৰাস্তাৰ কাম কোনোবা কণ্ট্ৰেক্টৰে কাম লৈছে এতিয়ালৈকে কণ্ট্ৰেক্টৰজনে কাম কৰা নাই মই চৰকাৰক মই বিশেষভাৱে অনুৰোধ কৰোঁ যিজন কণ্ট্ৰেক্টৰে এই কণ্ট্ৰেক্টৰে কামখন লৈছে তাৰ যিটো লাইচেঞ্চ তাৰ বাতিল কৰিব লাগে আৰু ইয়াত ল'ৰা ছোৱালীৰ সন্মুখতে এটা স্কুল এল পি স্কুল আছে এই এল পি স্কুলৰ ল'ৰা ছোৱালী যাব নোৱাৰা হৈছে ৰাস্তাত এঘাতো মন পানী হৈ থাকে সেইকাৰণে মই চৰকাৰক একেবাৰে পৰি যায় ল'ৰা ছোৱালী ল'ৰা ছোৱালীক খোজ কাঢ়ি যাব নোৱাৰা তাৰ সন্মুখত আৰু চৰকাৰে কৈ থাকে কয় আমি উন্নতি কৰিছো একো উন্নতি আমাৰ ইয়াতে উন্নতি হোৱা নাই ধন্যবাদ জ্ঞাপন কৰিছো এগৰাকী শিক্ষয়িত্ৰী আছে যি বিদ্যালয় আছে ওচৰতে শিক্ষয়িত্ৰী আছে বাইদেউ কি ক'ব তাৰমানে এইটো পাগলাহাটৰ পৰা গোলগঞ্জ যোৱা যিটো ৰা ৰাস্তা সেইটো ৰাস্তা আজি প্ৰায় চাৰি পাঁচ বছৰৰ পৰা মানে বেয়াই হৈ আছে কিন্তু আজিলৈকে কোনো ধৰণৰ মানে ভাল কৰাৰ কোনো ই নাই কিন্তু এইটো বিশেষকৈ এইটো হ'ল কি আমাৰ ল'ৰা ছোৱালীৰ আগফালৰ যিখিনি অৱস্থা সেইখিনিৰে মানে স্কুলত সোমাব নোৱাৰে আগফালে মানে বোকা হৈ থাকে পানী হয় বজাৰৰ যিখিনি পানী সেইখিনি পানী নামি সবখিনি পানী আমাৰ বিদ্যালয় সন্মুখতে থাকে ল'ৰা ছোৱালীখিনি অহা যোৱাত বিৰাট অসুবিধা পৰি যায় মানে সৰু সৰু ল'ৰা ছোৱালী যিহেতু প্ৰাইমেৰী চেকচনৰ ষ্টুডেণ্ট এইখিনিয়ে আৰু চৰকাৰে যাতে আমাক এইখিনি মানে সু ব্যৱস্থা কৰি দিয়ে এইখিনিয়ে মোৰ